বৰপেটা মেডিকেল কলেজ কর্তৃপক্ষৰ বিশেষ পদক্ষেপ। এতিয়াৰে পৰা বিয়লিৰ ভাগতো বৰহি বিভাগৰ চিকিৎসাৰ সুবিধা লাভ কৰিব ৰোগীয়ে। বৰপেটা মেডিকেল কলেজৰ অধ্যক্ষ ডাক্তৰ ৰমেন তালুকদাৰে জনোৱা মতে আজিৰে পৰা বিয়লি 4:30ৰ পৰা সন্ধিয়া 6 বজালৈ বৰহি বিভাগৰ চিকিৎসা মুকলি কৰা হৈছে। বৰপেটা চিকিৎসা মহাবিদ্যালয়ত ধৰক বিভিন্ন সা সুবিধা আছিলে আৰু ধৰক আমাৰ কিছুমান আপোনালোকৰ সহায়ত বা আপোনালোকৰ পৰামৰ্শত চিকিৎসা মহাবিদ্যালয়খনৰ পৰিসৰ বৃদ্ধি হৈ গৈ আছে আৰু সেইটো বহুত মানুহে এটা মানে অনুৰোধ কৰিছিল যে আমি গধূলি যদি আহিব পাৰোঁ আগবেলা আমাৰ অলপ ভিৰ ভাৰ হয়, গতিকে আমাৰ MRI সেৱা আমাৰ গধূলি 4:45-6 বজালৈকে কৰা হৈছে। আৰু দ্বিতীয়তে বাকী ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ মঙ্গলবাৰ বুধবাৰ আৰু বৃহস্পতিবাৰ এই তিনিটা বাৰত প্ৰথমতে আমি আৰম্ভ কৰিছোঁ, এই তিনিটা বাৰত আমি গধূলিৰ বহিৰ্বিভাগ আৰম্ভ কৰিছোঁ। আমি বহুকেইটা বিভাগ সাঙুৰি লৈছোঁ, সেই বিভাগকেইটাৰ ভিতৰত আছে আমাৰ মানসিক ৰোগ বিভাগ, আমাৰ লগত মানসিক ৰোগ বিভাগৰ চিকিৎসক আছে আৰু মানসিক ৰোগ বিভাগৰ আমাৰ আউটডোৰ সদায় সপ্তাহত দৈৱৰ বাহিৰে চলে। তথাপি মানে কিছুমান ক্ষেত্ৰত দেখা যায় তেখেতসকলক আহি কিছুমান ৰোগীয়ে অনুৰোধ কৰে যে আমি অলপ মানে প্ৰাইভেচি বিচাৰোঁ, গতিকে যদি পাৰে তেনেকুৱা আমি মানসিক ৰোগ বিভাগৰ কাৰণে বুধবাৰটো ৰাখিছোঁ। বাকী মঙ্গলবাৰে আমাৰ মেডিচিন ৰোগ বিভাগৰ আছে, মেডিচিন ৰোগ বিভাগৰ আমাৰ ডক্টৰ সুৰেশ শৰ্মা, তেখেতে পালমাৰী মেডিচিনৰ বিশেষজ্ঞ, তেখেতে এজমা ক্লিনিক, ধৰক এজমা বা আমাৰ এইটো এজমা বুলি এটা অলপ মানে এজমা ৰোগটো বুলি ক'লে অলপ হেৰি হয়, এইটো আপোনাৰ লাঙৰ যদি কাৰোবাৰ উশাহত লোৱাত অসুবিধা থাকে তাৰ কাৰণে আমি মঙ্গলবাৰে কৰিছোঁ, তাত স্পাইৰোমেট্ৰি টেষ্টৰো ব্যৱহাৰ কৰা হৈছে। প্ৰথম অৱস্থাত মঙ্গল, বুধ আৰু বৃহস্পতিবাৰৰ বাবে এই চিকিৎসা সেৱা মুকলি কৰা হৈছে। বৰহি বিভাগৰ চিকিৎসাৰ সময়ত বিশেষকৈ শৈল, হাপানী, বহুমূত্ৰ, উচ্চ ৰক্তচাপ, কৈশোৰ চিকিৎসা, মানসিক ৰোগ আৰু অস্থি ৰোগ বিভাগৰ কেইবাগৰাকীও বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা সেৱা আগবঢ়াব বুলি জানিবলৈ দিয়ে অধ্যক্ষ ডাক্তৰ ৰমেন তালুকদাৰে। বৰপেটা মেডিকেল কলেজ হস্পিটেলৰ চিকিৎসা সেৱা অধিক উন্নত কৰাৰ বাবে হস্পিটেলখনত বহু অত্যাধুনিক যন্ত্ৰ পাতিৰ সংযোগ কৰা হৈছে বুলিও ডাক্তৰ ৰমেন তালুকদাৰে সাংবাদিকৰ আগত প্ৰকাশ কৰে। বৰপেটাৰ সাংবাদিকসকলে ৰোগীৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি বিয়লিৰ ভাগত OPD চিকিৎসা সেৱাৰ বাবে জনোৱা পৰামৰ্শৰ ভিত্তিত বৰপেটা মেডিকেল কলেজৰ অধ্যক্ষ ডাক্তৰ ৰমেন তালুকদাৰে গ্ৰহণ কৰা এনে পদক্ষেপক নিঃসন্দেহে ৰোগীক সকাহ দিব। News Desk Report, RR News.